হাই ফ্ৰেণ্ডছ আৰু দৰবে সকল ৱেলকাম বেক টু মাই ইউটিউব চেনেল মাষ্টাৰ আৰ্টছ ব্লগ। হঠাৎ মোৰ এটা পাৰ্চেল আহিলে, পাৰ্চেলটো খুলি খালি চালোঁ কি আহিলে, ফ্লিপকাৰ্টৰ পৰা আহিছে বাৰু। তাৰপিছত মোৰ মনত পৰিলে যে এইটো মই ফ্লিপকাৰ্টত বস্তু এটা অৰ্ডাৰ দিছিলোঁ, কি বস্তু আপোনালোকে এতিয়া গম পাব। আৰু এই বস্তুটো বহুত দিন হ'ল কাৰণে পাহৰি গৈছিলোঁগৈ কি বস্তু দিয়া হ'ল। তাৰপিছত চালোঁ ইয়াত কি কি লিখা আছে, তাৰপিছত খুলি মেলি চালোঁ কি কি আছে। তো ইয়াত আছে এখন মোবাইল কভাৰ, যোনটো মোবাইলে মই ভিডিঅ' বনাওঁ, ৰেডমি Y3, সেই মোবাইলটোৰ কভাৰ। এইটো বহুতবাৰ পৰিছে, পৰি মেলি ভাগিছে, ডিছপ্লে'খন ভগা নাই ভাগ্য ভাল। আৰু সেইবাবে একো নহ'বলৈ মই এই কভাৰখন আনিলোঁ। তো কভাৰখনো আপোনালোকক আনবক্সিং কৰি দেখুৱাম বুলি ভাবিছোঁ, যিহেতু মই যি বস্তু আনো সেইটো আপোনালোকক দেখুৱাওঁ। তো ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এই মোবাইল কভাৰটো হৈছে ৰেডমি Y3 মডেলৰ, যোনটো মই ভিডিঅ' বনাওঁ। আৰু তাৰ বাবে মই এইটো আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। আৰু ইয়াৰ প্ৰাইচটো পৰিছিলে 290, মানে ডেলিভাৰী চাৰ্জৰ সৈতে এনেই 250, যোনটো আপোনালোকে স্ক্ৰীণত দেখা পাই আছে। এতিয়া ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ, অকণমান দিন লাগিলে আহোঁতে, সেইবাবে মই পাহৰিয়ে গৈছিলোঁগৈ যে এইটো কিহৰ পাৰ্চেল আছিলে। তাৰপিছত খুলি খালি চাই মেলি গম পালোঁ যে এইটো মই মানে মোৰ কভাৰখন চৰি লাগি ধৰিলে। তো এইটো অলৰেডি বাৰু আনবক্সিং কৰিলোঁ, তথাপিও মই আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ, যিহেতু আপোনালোকক নেদেখুৱালে মোৰ একো আশাই পূৰ্ণ নহয়। তো এইটো হৈছে সেইটো পাৰ্চেল যোনটো মই ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ। দেখিছে ইয়াত ফ্লিপকাৰ্ট লিখা আছে, আৰু ইয়াৰ পেকিংটো মোৰ বহুত পচন্দ আহিছে। ইয়াত ফ্লিপকাৰ্ট লিখা আছে, আৰু চাওক এইটো এড্ৰেছত আহিছে আৰু কি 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 লিখা আছে তাত দেখুৱাই দিছোঁ। এতিয়া খুলিম এইটো লাহেকৈ, এইফালেদি বাৰু খোলাই আছে, অলৰেডি খুলিছিলোঁ মই। এতিয়া এইটো খুলি দিলোঁ, খুলি দিয়াৰ লগে লগে আৰু এটা পেকেট আহিলে ভিতৰত। ইয়াত আৰু এখন কাগজ আছিলে, সেইখন পৰি আহিলে তাতে। আৰু পেকিংটো বহুত ভাল লাগিছে মোৰ, কাৰণ চাওক অকল এইটো বস্তুৰ কাৰণে যে দুটা তিনিটা বাকচ দিছে, সেইটো কাৰণে বহুত ভাল হৈছে। আৰু এইটো চাওক অলপমান ৱেইটটো আছে, এতিয়া দাঁত কাগজৰ সৈতে পিছত মোবাইলত লগালে কি হয় সেইটো বাৰু নাজানো। আৰু ইয়াত চাওক মডেল চডেল যি যোৰ আছে চব লিখা আছে, আপোনালোকে হয়তো ষ্টপ কৰিলেও পঢ়িব পাৰে। আৰু এতিয়া খুলি দিওঁ, ভিতৰত কি ওলাই চাওঁ। এইফালেদি খোলোঁ লাহেকৈ, খুলি দিলোঁ, ভিতৰত এটা পেকেট দেখিছোঁ, দেখা পাইছোঁ। সেই পেকেটটো টানি দিয়াৰ লগে লগে ওলাই গ'ল মেইন কভাৰখন। চাওক কিমান ধুনীয়া লাগিছে দেখিবলৈ, আৰু মোৰ বহুত পচন্দ হৈছে, কোৱালিটিও বহুত ভাল যেনেই লাগিছে দেখাত। কিন্তু এতিয়া লগাই মেলি চাই গম পাম। আৰু ইয়াত দেখিছে মডেলটো লিখা আছে ৰেডমি Y3 ইণ্ডিয়া বুলি। এইটো এতিয়ালৈকে খুলি দিম, খুলি দিলোঁ। পেকেটটো ভালেই দিছে, যাতে আগলৈও পিছত ভৰাই থ'ব পাৰিম ইচ্ছা কৰিলে, কিন্তু ভৰাই নথওঁ বাৰু মই। আৰু এইখন চাওক কেনেকুৱা ডিজাইনটো, অলপ মৌ চাকখনৰ নিচিনা হৈছে, যোনটো মৌ মাখিৰ বাঁহত থাকে। এই আৰু এইটো গৰিলা গ্লাছৰ প্ৰটেকশ্যন দিছে। আৰু দেখিছে স্বচ্ছ বুলি ক'ব পাৰিম, ট্ৰান্সপেৰেণ্ট, পুৰা ট্ৰান্সপেৰেণ্ট নহওক, মাজে মাজে কিছুমান ট্ৰান্সপেৰেণ্ট আছে, যোনবোৰ ফুটা ফুটা আছে। আৰু ইয়াৰ ওপৰত আৰু এখন পেপাৰ আছিলে এনেকৈ আঠা লগাই থোৱা নিচিনাকৈ, সেইখন মই আঁতৰাই দিলোঁ বাৰু প্ৰথম লগাওঁতেই। আৰু এইফালে গুটি গুটি আছে, এইফালে সমান, কিন্তু দেখাত এইফালেও আপোনালোকক খৰটা যেন দেখা পাব। আৰু চেফটিও বহুত ধুনীয়া দিয়ে। এতিয়া এইটোতে লগাম মই, তো লগাওঁ বোলক। আৰু এতিয়া মই আপোনালোকক, যিহেতু বেলেগ মোবাইল নাই আমাৰ, কাৰণ কি হ'ল মই কথাটো কৈছোঁ, এইটো এটা মোবাইল আছিলে আমাৰ Jioni E1 বুলি। এই মোবাইলটো একেবাৰে বেয়া হৈ গৈছে, ভালো নাছিলে ইমান, কিন্তু দামটো 16,000 টকা লৈছিলে জিঅ'নি। আৰু একেবাৰে বেয়া কোৱালিটি বুলি ক'ব পাৰিম, এবছৰ চলিলে বাৰু যেন তেনে। তো এতিয়া আপোনালোকক সেইবাবে লগাই দেখুৱাওঁ ভালকৈ। বন্ধুসকল, এইখনে কভাৰ চাওক, অকণমান আন্ধাৰ দেখিব পাৰে, গতিকে মই অলপ ব্ৰাইটনেছটো বঢ়াই দিছোঁ। এতিয়া ঠিকে দেখিছে নাই চাওক, আৰু কেনেকুৱা লাগিছে চাওক মোবাইলটোৰ সৈতে, মানে মোবাইলটোৰ সৈতে আৰু যথেষ্ট ধুনীয়া লাগিছে মোৰ মতে, কাৰণ এই যোনটো ডিজাইন আপোনালোকে দেখিছে এনেকুৱা এনেকুৱা মৌ চাকখনৰ নিচিনা, সেই ডিজাইনটো মোৰ বহুত পচন্দ হৈছে। আৰু আপোনালোকে ওচৰৰ পৰা দেখুৱাইছোঁ, ভালকৈ এবাৰ চাই লওক, দেখিছে। আৰু এই কেমেৰাটো বহুত ধুনীয়াকৈ ছেফটি দিয়া আছে, চাৰিওফালে বাউণ্ডৰীটো ডাঠ আৰু যথেষ্ট ডাঠ। মই বেলেগ মোবাইলত থকা হ'লে আপোনালোকক ভালকৈ দেখুৱাব পাৰিলোহেঁতেন, কিন্তু বৰ্তমান মোবাইল এইটো, পিছলৈও কি হয় নাজানো বাৰু। এইকেইদিনতে চেষ্টা কৰিম আৰু বেলেগ ভিডিঅ' আনি থাকিবলৈ। আৰু ইয়াত ফিংগাৰপ্ৰিণ্টৰ কাৰণেও এনেকৈ কাটি থোৱা আছে ধুনীয়াকৈ। পিছত স্ক্ৰীণখনো প্ৰটেক্ট কৰিবলৈ ইফালেদি এখন গ্লাছ নহয় মানে ওফন থকাৰ দৰে দি থোৱা আছে। আৰু এইটো আছিল ডিজাইন, চাওক এইফালে আছে চুইচকেইটা, এইকেইটা দেখিছে।
তো বহুত মজা হয়। আপোনালোকৰ এই কভাৰখন মই যিহেতু আপোনালোকক মানে এক্সট্ৰাকে বেলেগ মোবাইলত লগাই দেখাব নোৱাৰোঁ, যিহেতু আমাৰ মোবাইল এটাই, আৰু এটা মোবাইল আছিলে যোনটো আপোনালোকে দেখিলে অকণমান দেৰি আগত, সেইটো একেবাৰে বেয়া হৈ গ'ল, জিঅ'নি A1। গতিকে সেইটোত এইটো ছাপোৰ্ট নকৰি বাৰু, সেইটো এনেই পৰি আছে। তো এতিয়া আমাৰ ঘৰত মোবাইল অকল এইটো বুলিয়ে ক'ব পাৰি। গতিকে মই আপোনালোকক তেনেকেই দেখালোঁ যোনটো গ্লাছত দেখুৱাইছিলোঁ, আৰু এবাৰ চাই লওক আপোনালোকে লুকটো ভালকৈ। তো এইটো আছিল ভিডিঅ', কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই সোনকালে ছাবস্ক্ৰাইব কৰি বেলেগ দবাই দিব। গতিকে আজিলৈ বাই বাই বাই। বাই।